হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু মই জ্যোতিয়ে লাভ ইয়াৰ লাইফলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু লাহে লাহে কথা ক'বলগীয়া হৈছে কাৰণ মাহত এতিয়ালৈকে উঠাই নাই। আৰু আজি আমাৰ মিষ্টাৰ বৰাৰ কোকিল বৰাৰ বাৰ্থডে, মোৰ মিষ্টাৰ বাৰ্থডে। চ' মই ভাবিছোঁ যে সৰুকৈ কিবা এটা ছাৰপ্ৰাইজ দিম, কিন্তু এতিয়ালৈকে কোনো গম নাপায় ঘৰৰ। অকল মোৰ ভাইটি, মানে মোৰ দেৱৰটো ৰাহুল আৰু মইহে গম পাওঁ। চ' কি ছাৰপ্ৰাইজ কৰিছোঁ আপোনালোকে চাই থাকক। হেপী বাৰ্থডে আমাৰ ল'ৰাটো, আজি বাৰ্থডে দে। থেংক ইউ। আৰু এইটো বাৰ্থডে গিফ্ট। কিন্তু হেৰি, আগতে দিলো যে অনা দিনাখন অকণমান পিন্ধি চালে, সেইটোতো ট্ৰায়েল কৰিব লাগিব। গাত ফিটিং হয় নে নাই, মোৰ ভাল লাগিছে। ফিটিং নহ'ব পাৰে গাত, মই কৈছো মোক কলা কলা লাগিছিলে, এতিয়া মই লিপষ্টিকখন ফালি লওঁ নেকি ভগাব লাগিব। আজি একো ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ নাই আৰু ল'ৰাটোলৈ, বেয়াও লাগিছে মনটো। এতিয়া কি আৰু, অকণমান ডাঙৰ হ'লে দিবা, এতিয়া ইমান সৰু বয়সৰ ল'ৰাটো কি দিবা? হেৰি কিমান বছৰ হৈছে ক'ত? 23 বছৰ হৈছে। ষোল্ল বছৰ। মই লাইচেঞ্চ এপ্লাই কৰিমহে এতিয়া। ষোল্ল নে 18? লাইচেঞ্চ এপ্লাই কৰিমহে এতিয়া। এতিয়া ভোটৰ লিষ্টত মোৰ নামি অহা নাই, উঠাব লাগিব। এবাৰ হ'ল আৰু নাগৰিকত্ব পাইছোঁ, এবাৰ নাগৰিকত্ব পাই গৈছোঁ। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে কুকিল এণ্ড ৰাহুল, হেপী বাৰ্থডে টু ইউ। এতিয়া কথাটো হ'ল কি, আমাৰ ৰাহুলৰ বাৰ্থডে আছিলে যোৱাকালি, আৰু আজি কুকিলৰ বাৰ্থডে, গতিকে একেলগে দুইটাকে কেক কটাই দিছোঁ। আজি গোটেইজনীয়াকৈ জাপৰি হৈ আছোঁ মিষ্টাৰ বাৰ্থডে দিনাখনো। আৰু কেকটোৰ কথা যে সি একো ঘামেই নাপায়, মানে কি হ'ল, মই ভাবিছোঁ একোতো কৰিব নোৱাৰোঁ আজি। আচলতে মানে তাৰ নামতে মায়ে ভাগৱত পাঠ, ভাগৱত একাধ্যায় পঢ়াম বুলি ভাবিছিলে ঘৰতে, মিলে নে নিমিলে তথাপিতো বোলো যদি কেনেবাকৈ পঢ়োৱা হয়, ভাগৱত নহ'লে কীৰ্তন কিবা এটাতো কৰা হ'ব, সেইটো কাৰণে বোলো এগ্লেছ কেককে অৰ্ডাৰ দিয়াই দিওঁ। আৰু মই মানে নিজে কৰিব নোৱাৰোঁ, কাৰণ সঁচা কথা ক'বলৈ গ'লে কুকিলে মোৰ পিছ নেৰে, মোক স্কুললৈ যাওঁতেও থ'বলৈ যাব, আহোঁতেও যদি মই অকলে আহোঁ বুলি ভাবোঁ, নাই কোনো কাৰণতেই অকলে আহিব নোৱাৰোঁ, এনেকুৱা হয়। আৰু মোক মানে এনেকুৱা হৈছে, ৰাহুলো বহুত ব্যস্ত হৈ আছিলে, মানে আমাৰ দেৱৰজন বুলিয়ে কৈছে আৰু, ভাইটি বহুত ব্যস্ত হৈ আছিলে। সিও মানে আজিকালিতো ল'ৰাবিলাক কোনো আজৰি থাকে ন, চবৰে কাম থাকে, গতিকে তাৰ লগত যেন তেনেকৈ মিলাই মেলি মই বোলো ৰাখোঁ, তুমি কিবা এটা কৰিবা, আৰু নহ'লে কুকিলাই গম পালে চব ফ্ৰক হৈ যাব। ৰাতি এদিন আমি চাৰে এঘাৰটা বাজি পাৰ হৈ গ'লোঁ, ফোন কৰিছোঁ, সি মানে ডিজাইনবিলাক দিছে, মানে বা কোনটো ডিজাইন দিম, মোক চোৰবাৰচোন মই ফোন কৰি আছোঁ, তোমালৈ মেছেজ দিছিলে কি, মই চোৰ ৰাখোঁ এনেকুৱা কথা, এইটোহে ভাল লাগিছে, মোক এইটোহে ভাল লাগিছে, এনেকৈ কৈ আছোঁ। কুকিল আহি গ'ল নহয় টপককৈ, অঁ কাৰ লগত কথা পাতি আছা তুমি? মই চাই নহয় ৰ'বা, লগৰ এজনীৰ লগত কথা পাতি আছা, ভাগ্যে নহ'লে যে ধৰা ফুৰি গ'লহেঁতেন ন। আৰু বোলে কি কথা পাতি আছা বুলি, এবাৰ ৰাহুলক ইমান ৰাতি তুমি কিয় ডিষ্টাৰ্ব দিছা এনেকৈওতো ক'ব পাৰে ন, সেইটো কাৰণে বোলো নাই ভাই। সেইদিনাখন মানে বাচিলোঁ যেন তেনেকৈ, ধৰা নপৰিলোঁ, আৰু আজি অকণো উমঘাম নাপায় সি, কৈছে অ' এইবিলাক তুমি কেতিয়া কৰিলা বুলি কৈছে। আৰু আচলতে কেক কটা সময়কণ ইমান লৰালৰি হ'ল, ৰাহুলৰ ডিউটিলৈ যাব লাগে, তাৰ দেৰি হৈছে, আৰু কুকিলো মানে আজি সেই ভাগৱতৰ কাৰণে বজাৰ চজাৰবিলাক কৰিব লাগে, দেৰি হৈছে যে লৰালৰিকৈ কেকটো কটোৱাইছোঁ, ভালকৈ ভিডিঅ' কৰিবলৈ নহ'লে। আৰু আচলতে এনেকুৱা সময়খিনিত ভিডিঅ' কৰিবলৈ বেলেগ এজন মানুহ লাগে নহয় জানো, এই আমাৰ পেহীৰ ছোৱালী থাকিলে, ধুনু থাকিলে একদম মানে সুবিধা আৰু, তাই পুৰা মেনেজ কৰিব পাৰে, ধুনীয়াকৈ ভিডিঅ'বিলাক বনাব পাৰে, মোৰ যে
সেই ভিডিঅ'ই কৰিম নে মানে যোগাৰে কৰিম এনেকুৱা হয়, সেইটো কাৰণে কৰা নহয়। আৰু ৰাতিকে ভাগৱত পাঠ কৰোৱা হ'ব, সেইখিনি সময় দেখুৱাবলৈ চেষ্টা কৰিম। কিন্তু যদি কোনোবাই ভিডিঅ' কৰে তেতিয়াহ'লে পাৰিম চাগে, কাৰণ নহ'লেতো মই কামত লাগি থাকিব লাগিব। তথাপিতো অলপ অলপ দেখুৱাই যাবলৈ চেষ্টা কৰিম। আৰু এতিয়া সেয়া কামত লাগি লওঁগৈ, ঢেৰ যোগাৰ কৰিবলৈ আছে, গতিকে কামত লাগি লওঁ আৰু সন্ধিয়া সময়কণ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সেয়া ভকত আহি পালেহি, আৰু ভকতে যা যোগাৰত লাগি আছে, আৰু ভকতে ভাগৱত পঢ়া সময়খিনি, লগতে প্ৰসাদ খোৱা, অন্নমুঠি গ্ৰহণ কৰা, ভকত বিদায় দিয়া, এই সকলোখিনি সময় মই ভালকৈ সঁচা মানে ভালকৈ বুলি নহয় মই দেখুৱাবই নোৱাৰিলোঁ, কাৰণ বহুত ব্যস্ত হৈ থাকিলোঁ। গতিকে নেক্সট টাইম যদি ঘৰত তেনেকুৱা কিবা সকাম পতা হয় তেতিয়া দেখুৱাবলৈ চেষ্টা কৰিম। আৰু বাৰ্থডে বা ভাগৱত পাঠ বুলি বিশেষ তেনেকৈ কোনো নিমন্ত্ৰিত অতিথি নাছিলে, নিমন্ত্ৰণ কাকো দিয়া হোৱা নাছিলে। ওচৰৰ খালী মাহী এগৰাকী, লগতে আমাৰ মাহী শাহুৰ দাদা বৌ মানে তেওঁলোকৰ বোৱাৰী আৰু ল'ৰা, তেওঁলোক আহিছিলে। আৰু আমি সকলোৱে তেনেকৈ মিলি মেলি আৰু আমাৰ কামভাগ চলাই নিলোঁ। আগলৈ পাৰিলে চেষ্টা কৰিম দেই এনেকুৱা সময়বিলাক ভিডিঅ' কৰিবলৈ, বৰ যি হ'লেও ঘৰতে হ'লেও মানে বৰ ধুনীয়া হৈছিলে সময়খিনি। বৰ্ণাশ্ৰম ধৰ্মযত, তাৰমানে আমাৰ সংসাৰখনত মানে কি হয়, বৰ্ণাশ্ৰম, গৃহস্থাশ্ৰম, এনেকৈ চাৰিখন আশ্ৰম আছে, যে নহ জানা আমি চাৰি জাতি, চাৰিও আশ্ৰমী কৃষ্ণবুদ্ধি পৰম বুদ্ধি জ্ঞান বৈৰাগ্যও লাগে লাগ হয়ে আমি কয় চিত্তি। আমাৰ বাৰ্থডে চাৰ্থডে শেষ হ'ল, এতিয়া একদম এনেকৈ 8টাৰ তলত সোমাই আছোঁ, 12:30 বাজিলে। আৰু কুকিল অফ কৰা। আৰু আজি ভাগৱত পাঠ কৰাইছিলোঁ, কৈছিলোঁ নহয় অলৰেডি আপোনালোকক। আৰু ভকতসকলক ভাত খুওৱা হ'ল, কিন্তু দেখুৱাবলৈ একো নহ'লে, কাৰণ সেইখিনি সময়ত ইমানেই উঠপ থপ লাগিলে, কাৰণ কামত বেছি গুৰুত্ব দিব লাগে, তেওঁলোকক বিলোৱা মেলা সেইখিনি। আজি এনেই মাহী থাকে, আমাৰ মাহী থাকিলে মাহীয়ে সকলোখিনি কৰি দিয়ে, কিন্তু আজি আমি সব নিজে কৰিব লগা হৈছে, যিহেতু আমি ঘৰৰ মানুহ কেইজনেই, সেইকাৰণে ভালকৈ দেখুৱাব নোৱাৰিলোঁ। গা পা ধুই আজৰি হ'লোঁ, মানে যোৱাকালি আকৌ ভিডিঅ' কৰা নহ'লে, ৰাতি মানে একেত আহি যোৱাৰ পাছত যে মই ইমানেই ব্যস্ত হৈ যাওঁ, মানে মোৰ মিষ্টাৰ আহি যোৱাৰ পাছত ইমান ব্যস্ত হৈ যাওঁ, মানে কি ক'ম আৰু, ইটো দিয়া সিটো দিয়া, আমুক লাগে তামুক লাগে, মাই নাই এইটো ক'ত থলা, এইটো ক'ত থলা, এইটো দিয়াচোন, গতিকে মোৰ মানে তেওঁ অহাৰ পাছত মই ভিডিঅ' কৰিব নোৱাৰোঁ। আৰু যেতিয়া এনেকৈ কেমেৰাটো হাতত ল'ম, এনেকৈ ভিডিঅ' কৰিম বুলি, মানে কিবা এটা ধৰক আপোনালোকৰ লগত কথা পাতি আছোঁ নহয়, তেওঁ সেইকণ সময়ত বস্তু দৰকাৰ বেছি হয়, কথা বেছি হয়, গতিকে মই ভিডিঅ' কৰিব নোৱাৰোঁ তেওঁ থাকিলে। আৰু সঁচাকৈ মোৰ যে দিনকাল বহুত বেয়া চলিছে যেন পাইছোঁ, কি হ'ল নাজানো, পটককৈ এনেকৈ বটলটো এনেকৈ ল'বলৈ ধৰিছিলোঁ, মানে বটলটো কি পটককৈ আহি পেলাই মুখত লাগি গ'ল ভাই, বহুত বেয়াকৈ ডুবাইছোঁ, বহুত চেকচেকাইছে। কুকিলক যদি দেখুৱাওঁ বহুত হাঁহিবহি মোক দেখিলে, বিশেষকৈ ভিডিঅ'টো নেদেখাওঁ তাক মই, আৰু আহি পালে, গতিকে এতিয়া আপোনালোকৰ লগত আৰু মই কথা পাতিব নোৱাৰোঁ, পাছত কথা পাতি আছোঁ। বাৰাণ্ডাখন যে দেখিছে অকণমান ওখকৈ,
আচলতে এইকণতে আগতে ষ্টেপ আছিলে আৰু এতিয়া অকণমান ওখ কৰি দিয়া হৈছে। আপোনালোকে যদি আগতে লক্ষ্য কৰিছে তেনেহ'লে গম পাব আৰু ষ্টেপটো কাষলৈ নিয়া হ'ল এইফালে, আৰু সেইখন জপনা এইবাৰ কাষলৈ দিয়া হৈছে জপনাখন। পাছত মই বাৰু ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম। চ' নেক্সট ব্লগটোৰ অকণমান আভাস দি আজিৰ ব্লগটো এনেকৈ সামৰিছোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত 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 ধন্যবাদ।